নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকে জুৱেলাৰী কালেকশ্যন দেখা পাব, যিখিনি পূজাত পিন্ধিব পাৰিব, লগতে যিসকলে পূজাত গিফ্ট কৰিম বুলি জুৱেলাৰী বিচাৰি আছিলে তেওঁলোকেও এই ভিডিঅ'টো ভাল পাব। আশা কৰোঁ ৰিজনেবল প্ৰাইজত আপোনালোকে ভাল কালেকশ্যন পাব। আৰু মই মেখেলা চাদৰ পিন্ধি জুৱেলাৰীখিনি দেখুৱালে আপোনালোকে বেছি ভাল পায়, কিন্তু আপোনালোকে মোক ইগন'ৰ কৰিব, কাৰণ পূজাৰ সময় যিহেতু ব্যস্ততাৰ মাজত আপোনালোকক মই যিমান পাৰোঁ সোনকালে জুৱেলাৰীসমূহ দেখুৱাব বা বেগসমূহ দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছোঁ। আজি মোৰ ভিডিঅ' নতুনকৈ চাই আছে আপোনালোকে জুৱেলাৰী বা বেগসমূহ পাৰচেছ কৰিবৰ কাৰণে গুগল পে' বা ফোনপে' পে'টিএম ইউজ কৰিব পাৰিব। কেছ অন ডেলিভাৰী নহ'ব। অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। গহনা যদি 500 টকালৈ পাৰচেছ কৰি শ্বিপিংটো ফ্ৰী থাকিব। অসমৰ ভিতৰত 500 টকাৰ তলত শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পৰিব। বেগৰ ক্ষেত্ৰত সেইটো নহয়, জুৱেলাৰীৰ ক্ষেত্ৰতে। আজি যিহেতু জুৱেলাৰী দেখুৱাম, আহক কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে আপোনালোকৰ বহুত বেছি ডিমাণ্ড থকা এটা কালেকশ্যন দেখুৱাইছোঁ। বিহুৰ টাইমত এই কালেকশ্যনটো আহিছিলে আৰু শেষলৈ আপোনালোকক দিবই নোৱাৰিলোঁ। এয়া চাওক, এই ডিজাইনটো পূজাৰ কাৰণে লৈ আহিছোঁ। যিসকলে বিচাৰি আছিলে ৰিজনেবল প্ৰাইজত এই মেজবিৰিটো বহুত ধুনীয়া ষ্টন ৱৰ্ক কৰা আছে। বেক চাইডটো দেখুৱাইছোঁ আৰু ডাঙৰ চাইজত আছে। মোৰ হাতৰ তললৈ দেখুৱাইছোঁ, তেতিয়া আপোনালোকে গম পাব। এইটো ক্ৰিষ্টেল মণিও কাম কৰা আছে। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। লগতে ইয়াৰ ইয়াৰিংটো এনেকৈ সেই মেজবিৰিটো ডিজাইনতে আছে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু পূজাৰ অফাৰত এইটো পাব, যিহেতু 420 ৰুপিছত 420 টকাত পাব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। 420 ৰুপিছত বহুত ধুনীয়া এটা কালেকশ্যন পাই আছে। এইটো ক্ৰিষ্টেল ৱৰ্কত আছে। এইটো যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ৰিজনেবল প্ৰাইজত আপোনালোকে বহুতেই ধুনীয়া এটা কালেকশ্যন আৰু খুব ডিমাণ্ডিং আছিল কাষ্টমাৰৰ। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰো মূল্য আহিব মাত্ৰ 420 ৰুপিজ। ধুনীয়া লাগিব। এটা পাৰ্লত আছে, এটা ক্ৰিষ্টেল ৱৰ্কত আছে। যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব, কাৰণ কাষ্টমাৰ খুব বেছি ডিমাণ্ড আছিলে। অনলি 420 ৰুপিছত ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। এইবোৰ সকলো নতুন কালেকশ্যন আহিছে। ভিডিঅ'ত দেখুৱাৰ আগতেই শেষ হৈ গৈছে, কাৰণ কাষ্টমাৰৰ ইমান বেছি ডিমাণ্ড আহিছে এইবোৰ কালেকশ্যনৰ পূজাত পিন্ধিবৰ কাৰণে। লগতে যিহেতু বিয়াও আহি আছে, একেলগে পিন্ধিব পাৰিব। খুব ধুনীয়া এটা বৰফি ষ্টাইলৰ ডিজাইন চাওকচোন, ইমান বেছি ধুনীয়া লাগিছে। ইয়াৰিংছটো থাকিব। ইয়াৰিংছতো ছেইম ডিজাইন হয়। কিচিমণি গোঠনি থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু এইটো আপোনালোকে পূজাৰ অফাৰত লাভ কৰি আছে মাত্ৰ 560 ৰুপিজ। মাত্ৰ 560 টকাত ইমান বেছি ধুনীয়া এটা কালেকশ্যন পাই আছে। কোৱালিটি যথেষ্টখিনি ভাল পাব। অনলি 560 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালেকশ্যনটো আপোনালোকে বিয়াততো পিন্ধিবই পাৰিব, পূজাটো পিন্ধিব পৰাকৈ দেখুৱাইছোঁ। আৰু এইটোৰ ডিমাণ্ড শেষ হৈ নোযোৱা এটা কালেকশ্যন। খুব ধুনীয়া এডাল গলপতা হয়। মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। এনেকৈ বাস্কেট ডিজাইনত আছে। আমাৰ যিটো কেৰু ডিজাইন হয়, কেৰু ডিজাইনত আছে। মই পিন্ধি কিনে দেখুৱাইছোঁ। খুব ধুনীয়া এটা কালেকশ্যন। আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰিংছবোৰ ছেইম লগে এইবোৰ যে আছে এইখিনিৰ নিচিনা ডিজাইনত আছে। তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। মেখেলা চাদৰৰ লগত পিন্ধিলে আৰু বেছি ধুনীয়া লাগিব। আৰু ইয়াৰ মূল্য আপোনালোকে অফাৰ মূল্যত পাই আছে মাত্ৰ 350 ৰুপিজত। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। মাত্ৰ পূজাৰ অফাৰত 350 দিয়া গৈছে। নেক্সট আৰু এটা কালেকশ্যন। এইটো ডিমাণ্ডিং, লগতে সকলো টাইমত ট্ৰেণ্ডত থকা কালেকশ্যন। ডিমাণ্ডিংটো হয়, কাষ্টমাৰক এনি টাইম লগা কালেকশ্যন। খুব ধুনীয়া মাল্টি কালাৰৰ এই লুকা পাৰটোৰ লগত চেইন আছে। এনেকৈ বিটছ ৱৰ্কত থাকিব, দুটা পোৱালমণি থাকিব। আৰু এইবোৰ বহুত ভাল কোৱালিটিৰ কালেকশ্যন। মাত্ৰ আপোনালোকে লাভ কৰি আছে 720 টকাত অফাৰ প্ৰাইচ। আৰু ইয়াৰিংছবোৰ দেখিছেনে, বহুত ধুনীয়া। 700 ৰুপিজতে দিয়া হ'ব। মাত্ৰ 700 ৰুপিজ শ্বিপিং ফ্ৰী দিয়া গৈছে। ডাঙৰ আছে লুকাপৰাটো। যদি ভাল লাগিছে বিয়াৰ কাৰণেও আপোনালোকে লৈ ল'ব পাৰিব। পূজাৰ ওপৰত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 720 শ্বিপিং ফ্ৰী পাই আছে। বহুত ধুনীয়া। 5-6 বছৰ একো প্ৰব্লেম নোপোৱাকৈ পিন্ধিব পাৰিব। মাত্ৰ আপোনালোকে কেমিকেল জাতীয় পদাৰ্থ নলগাব। পাৰফিউম হওক বা হেয়াৰ স্প্ৰে হওক নলগাব। গহনা বহুত দিন লাষ্টিং কৰিব। এনেকুৱাত বেছি ধুনীয়া এটা কালেকশ্যন আহিছে। গলপতা চাওক, কপাৰ পেষ্টৰ পূৰা হেভি গলপতা আহিছে। ষ্টন ৱৰ্ক কৰা আছে। লগতে ইয়াৰ লগত ইয়াৰিংছটো থাকিব। আজি আপোনালোকক এইটো পূজাৰ অফাৰত দিয়া গৈছে। একদম নতুন অহা ডিজাইন হয়। একদম নতুন অহা ডিজাইন একদম ওচৰৰ পৰা দেখুৱাইছোঁ। দেখিছেনে কিমান যে ধুনীয়া এটা ষ্টন ৱৰ্ক হয়। বিয়াততো পিন্ধিবই পাৰিব। বিয়াত ব্ৰাইডেলৰ কাৰণেতো বহুত বেছি ভাল লাগিবই। লগতে আপোনালোকে পূজাত পিন্ধিবৰ কাৰণেও আপোনালোকে এই অফাৰ মূল্যত লৈ লওক। প্ৰাইচটো আহিব ইয়াৰে, যিহেতু এইটোৰ প্ৰাইচ পূজাৰ পিছত আপোনালোকে
900 টকাত ল'ব লাগিব বৰ্তমান যদি লয় মাত্ৰ 800 টকাতে দিয়া হ'ব স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব শ্বিপিংটো আপোনালোকে ফ্ৰী পাব সোনকালে বুকিং কৰিব মাত্ৰ 800ত ল'ব পাৰিব শ্বিপিংটো ফ্ৰী থাকিব মই পিন্ধি কিনে দেখুৱাইছোঁ কিমান ধুনীয়া হয় মেখেলা চাদৰৰ লগত যেতিয়া পিন্ধিব আপোনাক কেৱল চাই থাকিব বিয়াৰ কইনা পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব বহুত ধুনীয়া প্ৰাইচটো আহিব মাত্ৰ 800 অফাৰ প্ৰাইচ অনলি পূজাৰ অফাৰ হয় স্ক্ৰিনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা ব্ৰাইডেল কালেকশ্যনত অফাৰ দিব গৈ আছোঁ পূৰা এনেকৈ পাৰ্ল ৱৰ্কত থাকিব ডাবল পাৰ্লত থাকিব ৱাল মণি 4টা আছে বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু ডাঙৰ সাইজৰ এটা জোনবিৰি দিয়া গৈছে বহুতে ডাঙৰ সাইজৰ জোনবিৰি ব্ৰাইডেলত বিচাৰি আছিল আপোনালোকে এইটো ল'ব পাৰিব ইয়াৰ মূল্য 950 হয় আজি অফাৰ মূল্যত আপোনালোকে 850 ল'ব পাৰিব পূজাৰ পিছত এইবোৰ 950 টকাত আপোনালোকে ল'ব পাৰিব বৰ্তমান ল'লে 850ত ল'ব পাৰিব পূজাৰ অফাৰত ল'লে আপোনালোকে এইটো 850 ল'ব পাৰিব ওচৰৰ পৰা দেখুৱাইছোঁ কিমান বেছি হেভি কোৱালিটিৰ কালেকশ্যন এটা বহুত ধুনীয়া ৰাণী হাৰ হয় পূজাৰ অফাৰত 850তে দিয়া গৈছে গতিকে দেৰি নকৰিব সোনকালে বুকিং কৰি ল'ব কোৱা ধৰণৰ এই প্ৰডাক্টটো এইটো আপোনালোকৰ মাত্ৰ 2 পিচ আছে যদি কাৰোবাৰ ভাল লাগিছে বা প্ৰাইচ দি ল'ম বুলি ভাবিছে তেতিয়াহ'লে সোনকালে বুকিং কৰি ল'ব গ্ৰীণ কালাৰত আছে আৰু এইটো আপোনালোকে ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব একদম ওচৰৰ পৰা মই দেখুৱাই দিছোঁ ষ্টন ৱৰ্ক কৰা আছে বিৰাটেই ধুনীয়া হয় পিন্ধিও দেখুৱাম কিমানখিনি দীঘল হয় এই চাওক এইখিনি নৰ্মেলি ইমান মানলৈ আহিব যদি আপোনালোকে লংকৈ পিন্ধিব বিচাৰে বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছৰ টপত থাকিব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ মূল্য আহিব মাত্ৰ 520 অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী থাকিব খুব ভাল কোৱালিটি অনলি 520 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে আৰু এটা নতুন কালেকশ্যন আহিছে পূজা স্পেচিয়েল বৰ ধুনীয়া লাগিব পিন্ধিলে এইটো চাওক চৰাই ডিজাইনত আহিছে ইয়াৰিংছৰ টপতে থাকিব যদিও আপোনালোকে পূজা স্পেচিয়েলি পিন্ধক খুব বেছি ধুনীয়া লাগিব আৰু প্ৰাইচটো আহিব মাত্ৰ 740 টকা পূজা অফাৰত দিয়া গৈছে একদম নতুন ডিজাইন পিন্ধিলে গ'ল্ড পিন্ধা যেন হ'ব কপাৰৰ ওপৰত গ'ল্ড পলিচ কৰা হয় বহুত বেছি ধুনীয়া হয় বহুত বেছি ধুনীয়া অনলি 740 ৰুপিছত ল'ব পাৰিব আৰু এটা পূজা স্পেচিয়েলটো হ'ব লগতে বিয়াতো পিন্ধিব পাৰিব বিৰাটেই ধুনীয়া কালেকশ্যন অসমীয়া গহনাৰ বেক চাইড ফ্ৰণ্ট চাইড দেখুৱাই দিম কোৱালিটি ৱাইজ আপোনালোকে গম পাব কিমান বেছি ভাল কোৱালিটি কালেকশ্যন দিয়া গৈছে এইটো এটা কাচি জোন ডিজাইনত দিয়া গৈছে ওপৰত ষ্টাৰ এটা থাকিব আৰু বলমণি টাৰ্চেলত দিয়া গৈছে বেক চাইডৰ টাৰ্চেললৈ দেখুৱাইছোঁ বিহুমণি যদি ভাল লাগিছে আপোনালোকে ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব যিহেতু লঙো আছে প্ৰাইচটো আহিব মাত্ৰ 650 টকা দিয়া গৈছে বহুত ধুনীয়া এটা কালেকশ্যন মাত্ৰ 650 ৰুপিছতে ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আপোনালোকে ৰেড মেখেলা চাদৰযোৰৰ লগত হোৱাইট বুটা থকা কাপোৰ আছে তেতিয়াহ'লে এই ছেটটো পিন্ধিব পাৰিব হেভি লুক এটা দিব যদি ভাল লাগে আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব লগতে গিফটিঙৰ কাৰণে বহুতেই ভাল হ'ব প্ৰাইচটো আহিব মাত্ৰ 599 অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব খুব ধুনীয়া এটা কালেকশ্যন ইউনিক কালেকশ্যন অনলি 599ত পাব আৰু বৰ্তমান যিখিনি দেখুৱাইছোঁ এইটো ছিংগল পিচ এভেইলেবল আছে যদি কাৰোবাক একদম প্ৰয়োজন আছে তেতিয়া সোনকালে বুকিং কৰিব 599 শ্বিপিং ফ্ৰী যি ঘিচিমণিখিনি গুঠনি চাওক বৰ ধুনীয়া গুঠনিত আছে বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছৰ টপত আছে দেখুৱাই দিছোঁ চাওক ইয়াৰিংছৰ এযোৰ থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ মূল্য আহিব মাত্ৰ 580 ৰুপিজ শ্বিপিংটো ফ্ৰী দিয়া গৈছে ৰেড ব্লেক কম্বিনেশ্যনত বহুতেই ধুনীয়া এটা দুগদুগী হয় ইয়াৰে আপোনালোকে ষ্টক আছে লৈ ল'ব পাৰিব বহুত ধুনীয়া হয় স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইয়াৰ ষ্টন ৱৰ্ক কৰা আছে ৰেড ব্লেক কম্বিনেশ্যনত বহুত ধুনীয়া হয় কাপোৰৰ লগত মেচিং হোৱাকৈ লৈ ল'ব পাৰিব এইটোৰ মূল্য আপোনালোকে 799 আছিলে বৰ্তমান ল'লে আপোনালোকে 650 অফাৰ প্ৰাইজত ল'ব পাৰে একেবাৰে শেষত চিম্পল এটা মৰম লগা কালেকশ্যন দেখুৱাইছোঁ এয়া চাওক জোনবিৰি জাপি এটা মৰম লগা জাপি হয় ইয়াৰিংছৰ টপত থাকিব বেক চাইডে টাৰ্চেল আছে আপোনালোকে যদি কাৰোবাক গিফ্ট কৰিব বিচাৰে গিফ্ট কৰিব পাৰিব ইয়াৰে মূল্য আহিব মাত্ৰ 370 ৰুপিজ খুব ভাল কালেকশ্যন এটা এয়া চাওক 370 ৰুপিজতে দিয়া গৈছে অফাৰ মূল্যত স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে আপোনালোকে যিমানখিনি মৰম আৰু সঁহাৰি দিছে তাৰ বাবে ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকৰ মৰমবোৰৰ বাবে কামবোৰ কৰি যাবৰ কাৰণে উৎসাহ পাওঁ লগতে যদি ভিডিঅ'টো চাই ভাল পাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ এটা এটা ছাবস্ক্ৰাইব লাইক কমেণ্টৰ কাৰণে এনেকুৱা লাগে যে কামবোৰ কৰি গৈ ভাল লাগিছে যে সকলোৱে মোক ভাল পাইছে যদি আপোনালোকেও ভাল পাইছে ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শ্বেয়াৰ কৰি দিব তেওঁলোকেও ৰিজনেবল প্ৰাইজত যাতে বস্তুসমূহ ল'ব পাৰে আজিলৈ এৰিলোঁ ধন্যবাদ